December, আমি গৈছো নলবাৰী ৰাখলৈ তই যাবি না আরে মই কিয় না যাম ওকে বাবা ওকে সাউতে সাউতে নলবাৰী ৰাখাই পালে এ এবাৰ নলবাৰী ৰাখো কেতা দিনা বুলি সবলে হ'ব ওকে বাবা ওকে লগ পাই আছো 3 December আমি গৈছো নলবাৰী ৰাখ পাহৰি না যাব 1 2 3 আমি নলবাৰী ৰাখলৈ গৈ আছো বিনা পানী থিয়েটাৰৰ সকলো সদস্য আপোনালোক আহিব সাবলৈ Bina pani, bina pani, bina pani.